এতিয়া আপোনালোকক জনাও যে আপোনালোকক ট্ৰেইনিং চেণ্টাৰৰ পৰা কি বস্তু তেওঁলোকে দিব। তো সেই বস্তুখিনিৰ বিষয়ে মই আপোনালোকক জনাওঁ। এটা ভিডিঅ'তে মই গোটেইখিনি টপিক কভাৰ কৰিব বিচাৰোঁ। তো বহুতেই লং ভিডিঅ', বহুতেই গোটেইখিনি নাচায়, তেনেকৈ কিছুমান বস্তু তেওঁলোকে শিকিব নোৱাৰে। তো তেনেকৈ আপোনালোকে চাব গোটেই কমপ্লিটলি ভিডিঅ'টো, তেতিয়া বস্তুখিনি জানিব। তো আপোনালোকে স্ক্ৰীনত দেখিছে, এই স্ক্ৰীনত মই আপোনালোকক দেখুৱাই দিছোঁ আমাৰ বেৰেকবিলাক কেনেকুৱা আছিলে, আমাৰ ৰুমবিলাক এনেধৰণৰ আছিলে, আৰু ইয়াতে বেডবিলাক থাকে। আমি ৰুম চাফাই কৰিছিলোঁ, তেতিয়া ফটো উঠোৱা আছিল এইটো। আৰু ইয়াতে আমাৰ আলমাৰীবিলাক চিষ্টেম আছে, সকলোৰে এটা আলমাৰীত তেনেকৈ থাকে। আপোনালোকে আলমাৰী পাব, আলমাৰীত বস্তুবিলাক ৰাখিব পাব। ফেন, কুলাৰ আপোনালোকে চবখিনি সুবিধা পাব। লগতে আপোনালোকে দেখিছে এনেধৰণৰ বিল্ডিং আমাৰ আছে, এইটো আমাৰ ট্ৰেইনিং চেণ্টাৰ হয়, তাতে আপোনালোকে থাকিব পাব। তো আপোনালোকৰ ইয়াতে যি ফটো দেখিছে, এইটো আমাৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত উঠোৱা ফটো হয়। ইয়াতে আমাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হৈছিলে, আমাৰ চেৰিমনিয়েল গ্ৰাউণ্ড হয় এইটো। তাতে আমাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হৈছিলে যেতিয়া আমি গৈছিলোঁ। তো এই ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱাৰ পিছতে আমি নেক্সট আমাক বেৰেকত লৈ গৈছিলে, য'ত আমি থাকিম, তাতে আমাক লৈ গৈছিলে। তো আপোনালোকে চালে, তো এইখিনি আপোনালোকক এনেই দেখুৱালোঁ অকণমান। আৰু আপোনালোকৰ এইটো ড্ৰেছটো দেখিছে, আপোনালোকৰ ড্ৰেছ খাকী ড্ৰেছৰ লগতে আপোনালোকৰ ট্ৰেইনিং কৰায়, আৰু কেমোফ্লাক্স ড্ৰেছো আপোনালোকৰ কৰায়। যেতিয়া আপোনালোকৰ কামাণ্ডো ক্ৰছ হ'ব, তেতিয়া আপোনালোকক কেমোফ্লাক্স ড্ৰেছৰ লগত আপোনালোকৰ কামাণ্ডো ক্ৰছটো কৰাব। আৰু নৰ্মেল আপোনালোকৰ খাকী ড্ৰেছৰ লগতে কৰায়। আৰু যদি বেছি গৰম হয়, তেতিয়া আপোনালোকক হাফ পেণ্ট, যিটো খাকী হাফ পেণ্ট থাকে, বগা গেঞ্জি থাকে, ফুল গেঞ্জি, তাৰ লগতে কৰায়। আৰু যদি ঠাণ্ডা দিন হয়, তেতিয়াহ'লে আপোনালোকক এনেধৰণৰ খাকী ইউনিফৰ্ম বা কেমোফ্লাক্স ইউনিফৰ্মৰ লগত আপোনালোকক কৰায়। তো এইখিনি আপোনালোকক জনালোঁ অকণমান সৰু কথা। তো নেক্সট আপোনালোকে ট্ৰেইনিং চেণ্টাৰত কি আপোনালোকক দিব। তো ফাৰ্ষ্টত মই আপোনালোকক জনাওঁ, আপোনালোকে দেখিছে এনেধৰণৰ চুৱেটাৰ আপোনালোকে পাব, গৰম চুৱেটাৰ আপোনালোকক এটা দিব। তো এই চুৱেটাৰটো আপোনালোকে পাব। তো নেক্সট আপোনালোকে পাব DM শ্বু, যিটো DM শ্বু থাকে, DM শ্বুটো আপোনালোকে পাব। তো এই শ্বুটো বিশেষকৈ আপোনালোকে যেতিয়া ডিউটি কৰিব, তো আপোনালোকে যেতিয়া ট্ৰেইনিং কৰিব, ট্ৰেইনিং কৰি থকাৰ সময়তো আপোনালোকক 2 ঘণ্টা 4 ঘণ্টা এনেধৰণৰ মানে ডিউটি দিয়ে আপোনালোকক শিকাব। কেতিয়াবা অফিচ ছাইডত ডিউটি পাব, কেতিয়াবা গ্ৰাউণ্ড ছাইডত আপোনালোকে ডিউটি দিব লাগিব। তেনেকৈ আপোনালোকে ডিউটিখিনি তাতে দিব দিয়ে। তেনেকৈ আপোনালোকে কিছুমান বস্তু শিকিব পাৰিব ডিউটি কৰি। তেতিয়া আপোনালোকে DM শ্বু পিন্ধি ডিউটি কৰিব পাৰিব। এইটো DM শ্বুটো তেনেকৈ ইউজ হয়। আৰু বিশেষকৈ আপোনালোকে ইউনিটত গ'লে আপোনালোকে DM শ্বু পিন্ধি ইউজ কৰিব লাগে। DM শ্বুটো বিশেষকৈ খাকী ইউনিফৰ্মৰ লগত পিন্ধে, তো আপোনালোকে DM শ্বু দিব। তো নেক্সট আপোনালোকৰ জংগল শ্বু, এই জংগল শ্বুটো বিশেষকৈ কেমোফ্লাক্স ইউনিফৰ্মৰ লগত পিন্ধা হয়। যেতিয়া আপোনালোকে ৱেপন ট্ৰেইনিঙৰ ক্লাছ কৰিব, ৰুট মাৰ্চ কৰিব, তেতিয়া আপোনালোকৰ জংগল শ্বু বিশেষকৈ প্ৰয়োজন হয়। জংগল শ্বুটো বিশেষকৈ আপোনালোকৰ ৱেপন ট্ৰেইনিঙত আপোনালোকে যেতিয়া হাথিয়াৰ ট্ৰেইনিং হ'ব, WT ক্লাছ বুলি কয়, তাতে আপোনালোকে জংগল শ্বু পিন্ধিব লাগিব। তো জংগল শ্বু আপোনালোকক দিব। তো নেক্সট আপোনালোকৰ যিটো ব্ৰাউন কালাৰৰ আপোনালোকে চেগা যি কৈছিলোঁ মই আগতে আপোনালোকক, তেনেকৈ আপোনালোকক ব্ৰাউন কালাৰৰ শ্বু দিব। তো এই শ্বুটো আপোনালোকৰ যেতিয়া PT হ'ব, PT কৰিলে আপোনালোকে এই শ্বুটো পিন্ধি আপোনালোকে কৰিব লাগিব। অৰ্থাৎ ব্ৰাউন কালাৰৰ জোতা বিশেষকৈ আমাৰ ট্ৰেইনিঙত ইউজ কৰা হয় CISFত। আপোনালোকে PT কৰিলে এই শ্বুটো পিন্ধিব লাগিব, জোতাযোৰ। তো নেক্সট আপোনালোকৰ এইটো দেখিছে আপোনালোকে বেৰেট কেপ। তো এইটো কোৱা হয় বেৰেট কেপ, যিটো আমি এনেধৰণৰ পিন্ধোঁ বেৰেট কেপ। তো এইটো বিশেষকৈ আপোনালোকে যেতিয়া ড্ৰিল কৰিব, ড্ৰিল কৰিলে আপোনালোকে খাকী ইউনিফৰ্মৰ লগত এই কেপটো পিন্ধি আপোনালোকে ড্ৰিল কৰিব লাগিব। তো এইটো বেৰেট কেপ দিব আপোনালোকক। তো নেক্সট আপোনালোকক দিব এনেধৰণৰ টি-চাৰ্ট, ফুল টি-চাৰ্ট এটা দিব কেমোফ্লাক্সৰ, যিটো আপোনালোকে ঠাণ্ডা দিনত আপোনালোকে পিন্ধিব পাৰিব। তো আপোনালোকে যেতিয়া ৰোল কল হ'ব, ফলিন হ'ব, তেতিয়া আপোনালোকে এই চলাটো আপোনালোকে কেমোফ্লাক্সটো আপোনালোকে পিন্ধি আহিব লাগিব। তো এইটো আপোনালোকক দিব। তো নেক্সট আপোনালোকে হোৱাইট টি-চাৰ্ট, মই যেনেধৰণৰ পিন্ধি আছোঁ এনেধৰণৰ হোৱাইট টি-চাৰ্টো আপোনালোকক দিব। আপোনালোকে এইটো নৰ্মেলি পিন্ধিব পাৰিব। তো নেক্সট আপোনালোকৰ হাফ এনেধৰণৰ কেমোফ্লাক্স আপোনালোকক দিব, যিটো আপোনালোকে পিন্ধিব পাৰিব। তো আপোনালোকে যেতিয়া ৱৰ্কিং কৰিব, যিটো ট্ৰেইনিঙত গ'লে আপোনালোকে ৱৰ্কিং কৰিব লাগিব, ক্লাছ, ড্ৰিল ক্লাছ, PT ক্লাছ, WT, ইনডোৰ ক্লাছ কৰি আপোনালোকে ভাটিবেলা সময়খিনি ৱৰ্কিং কৰিব লাগিব। তাৰপিছত ৰোল কল হ'ব, তেনেকৈ আপোনালোকে এই কেমোফ্লাক্স ইউনিফৰ্মটো পিন্ধি আপোনালোকে কৰিব পাৰিব। তো নেক্সট আপোনালোকৰ বেল্ট দিব, এনেধৰণৰ বেল্ট, যিটো বেল্ট আছে এই বেল্টটো বিশেষকৈ আপোনালোকৰ ড্ৰিল ক্লাছ যেতিয়া হ'ব, তেতিয়া আপোনালোকৰ ইউজ হ'ব ব্লেক বেল্ট। তো তাৰ উপৰি আপোনালোকে WT ক্লাছ যেতিয়া যাব, তেতিয়া আপোনালোকৰ ইউজ হ'ব এই বেল্টটো আপোনালোকক দিব। তো নেক্সট আপোনালোকৰ এনেধৰণৰ যিটো খাকী লয়াৰ দেখিছে, এইটো খাকী লয়াৰ আপোনালোকৰ ট্ৰেইনিং চেণ্টাৰত আপোনালোকে যেতিয়া ৰোল কল কৰিব বা ৱৰ্কিং কৰিব, তেতিয়া আপোনালোকে এই পেণ্টটো আপোনালোকে পিন্ধিব, খাকী লয়াৰ। তো এইটো আপোনালোকক দিব। তো তাৰপিছতে আপোনালোকে বেল্টটো ক'লোঁ মই আপোনালোকক, আৰু হুইচেল, যিটো হুইচেল থাকে, হুইচেলটো আপোনালোকক দিব। হুইচেল এটা আপোনালোকৰ লাইনাৰ যিটো থাকে, লাইনাৰ মই আপোনালোকক দেখুৱাই আছোঁ, তাতে আপোনালোকে লগাই ল'ব লাগে। আৰু হুইচেলটো আপোনালোকৰ প্ৰায় থাকে। আৰু ট্ৰেইনিঙত গ'লে আপোনালোকৰ হুইচেলেই লাইভ হ'ব, আপোনালোকক কৈ দিছোঁ মই। ট্ৰেইনিঙত আপোনালোকে যেতিয়া হুইচেল মাৰিব, তেতিয়া আপোনালোকে পটাপট দৌৰি আপোনালোকে গ্ৰাউণ্ডত আহিব লাগিব। হুইচেলেই মেইন, হুইচেলেই লাইভ হৈ যাব, আপোনালোকে গম পাব হুইচেল যে কিমান পাৱাৰ আছে, আপোনালোকে তেতিয়া গম পাব যেতিয়া ট্ৰেইনিঙত যাব। তো আমিতো অনুভৱ হৈছিলোঁ, আপোনালোকৰ অনুভৱ হ'ব।
তো নেক্সট আপোনালোকৰ এইটো হস্তপ বুলি কয় এই হস্তপটো আপোনালোকক দিব হস্তপটো আপোনালোকে ভৰিত পিন্ধে বিশেষকৈ তো আপোনালোক মই ফটো দেখুৱাই দিছোঁ আপোনালোকে চাব তেনেকৈ হস্তপ বুলি কয় এইটো হস্তপ আপোনালোকক দিব তো নেক্সট আপোনালোকে যিটো লাইনাৰ তো এই লাইনাৰটো আমাৰ এই হাতত এনেধৰণৰ থাকে নহয় আপোনালোকে দেখিছে পুলিচবিলাকক এটা থাকে তো লাইনাৰ এই লাইনাৰতে আপোনালোকৰ হুইচেলটো লগোৱা থাকে তো এইটো আপোনালোক লাইনাৰ দিব লাইনাৰ বুলি কয় এইটো তো নেক্সট আপোনালোকৰ CISF বেছ এই বেছটো দিব যিটো আমাৰ বেৰেট কেপ কৈছিলোঁ মই যেনে ড্ৰিল ক্লাছত পিন্ধে বেৰেট কেপ তাতে আপোনালোকে CISF বেছটো আপোনালোকে লগাব লাগিব এই বেছটো আপোনালোকক দিব তো নেক্সট আপোনালোকে যিটো ব্ৰাছ দেখিছে এইটো হৈছে জোতা পালিচ কৰা ব্ৰাছ তাৰ পৰা আপোনালোকক দিব জোতা পালিচ কৰা ব্ৰাছটো আৰু নেক্সট আপোনালোকৰ এনেধৰণৰ জেকেট কেমোফ্লাক্সৰ আপোনালোকৰ যেতিয়া ঠাণ্ডা দিন আহিব তেতিয়া আপোনালোকক দি দিব এনেধৰণৰ কেমোফ্লাক্স জেকেট আপোনালোকে পাই যাব তো নেক্সট আপোনালোকৰ হোৱাইট বনিয়ান ট্ৰেইনিং চেণ্টাৰৰ পৰা হোৱাইট বনিয়ান দিয়ে কিন্তু আপোনালোকক বেছি নিদিয়ে 2-3টামান আপোনালোকক দিব কিন্তু দিলেও ইয়াৰ চাইজ মতে আপোনালোকে হয়তো কেতিয়াবা পাব কেতিয়াবা নাপাবও পাৰে কাৰণ চাইজটো বিশেষকৈ ডাঙৰ চাইজ বেছিকৈ আহে তেনেকৈ আপোনালোকে মই যিহেতু আপোনালোকক কৈছিলোঁ 10টামান বনিয়ান লৈ যাব গিঞ্জি বগা গিঞ্জি ফুল গিঞ্জি ইউজ হয় হাফ গিঞ্জি ইউজ নহয় তেনেকৈ আপোনালোকে এইটো তাৰ পৰাই দিব 2-3টামান তো নেক্সট আপোনালোকক খাকী ইউনিফৰ্মৰ কাৰণে আপোনালোকক কাপোৰ দিব তেওঁলোকে আৰু কাপোৰটো আপোনালোকক দিব কিন্তু আপোনালোকে ৰাখি থ'ব লাগিব পিছত যেতিয়া আপোনালোকক প্ৰয়োজন হ'ব যেতিয়া আপোনালোকৰ ড্ৰিল ক্লাছ ভালদৰে হ'ব ড্ৰিল টেষ্ট হ'ব তেতিয়া আপোনালোকে খাকী ইউনিফৰ্মৰ লগতে আপোনালোকে ড্ৰিল টেষ্টটো দিব লাগিব তাৰ কাৰণে আপোনালোকৰ ইউনিফৰ্মটো তেওঁলোকে টেইলাৰ থাকে টেইলাৰ মাতি পিনি তেওঁলোকে চিলাব দিব গোটেই কোম্পানী প্লাটুনটোৰ কাৰণে তেনেকৈ আপোনালোকে খাকী ইউনিফৰ্ম তাতে আপোনালোকে পাব কাপোৰ তেওঁলোকে দিব কাপোৰটো আপোনালোকে ৰাখি থ'ব পিছত আপোনালোকে যেতিয়া খুজিব তেতিয়া আপোনালোকে দিব লাগে তো আপোনালোকে খাকী ইউনিফৰ্ম দিব নেক্সট আপোনালোকে কেমোফ্লাক্সৰ কাপোৰো আপোনালোকক দিব কেমোফ্লাক্সৰ কাপোৰ আপোনালোকে তেনেকৈ ৰাখি থ'ব ঠিক তেনেকৈ আপোনালোকে যেতিয়া খুজিব আপোনালোকে দিব তেনেকৈ আপোনালোকক চিলাই দিব আৰু কেমোফ্লাক্সটো বিশেষকৈ আপোনালোকৰ ৱেপন ট্ৰেইনিঙত আপোনালোকে যেতিয়া জংঘল কেম্প কৰিব WT ক্লাছ কৰিব তেতিয়া আপোনালোকে কেমোফ্লাক্স ইউনিফৰ্মৰ লগতে আপোনালোকে কৰিব লাগে যেতিয়া আপোনালোকৰ টেষ্ট হ'ব তেতিয়া তো কেমোফ্লাক্স ইউনিফৰ্ম তেওঁলোকে চিলাই দিব আপোনালোকৰ খাকী ইউনিফৰ্ম দুযোৰ দিব দুযোৰ চিলাই ল'ব আপোনালোকৰ খাকী ইউনিফৰ্ম আপোনালোকে পাব তাৰ ওপৰত কেমোফ্লাক্স ইউনিফৰ্ম আপোনালোকে পাব তাৰ ওপৰত আমাৰ আৰু এটা আছে ঠাণ্ডাৰ দিনত যিটো আমি পিন্ধো এংগোলা চাৰ্ট বুলি কয় যিটো কালাৰ আপোনালোকে দিব এইটো আপোনালোকক কাপোৰ দিব আৰু আপোনালোকক চিলাই দিব তো আপোনালোকে তেনেকৈ চিলাই ৰাখিব আপোনালোকে যেতিয়া ইউনিটত আহিব তেতিয়াও আপোনালোকৰ প্ৰয়োজন হ'ব তো আপোনালোকক দিব সেইটো তো নেক্সট আপোনালোকৰ পিঠু বেগ বুলি কয় এইটো দেখাইছোঁ মই এনেধৰণৰ এটা পিঠু বেগ দিব য'ত আপোনালোকে ট্ৰেইনিঙৰ সময়ত ডেইলি আপোনালোকৰ লগতে থাকিব সেইটো পিঠু বেগটো আপোনালোকৰ এটা পাৰ্টনাৰ হৈ যাব পিঠু বেগটো য'ত আপোনালোকৰ গ্ৰাউণ্ড শ্বীট থাকে পানী বটল থাকে আপোনালোকৰ নোটবুক তো আপোনালোকৰ তেনেকৈ আপোনালোকৰ কিছুমান যিখিনি প্ৰয়োজনীয় সামগ্ৰী তাতে আপোনালোকৰ থাকিব তো আপোনালোকৰ পিঠু বেগ এটা দিব আপোনালোকে PT ক্লাছ কৰিলেও থাকিব WT ক্লাছ কৰিলেও থাকিব ড্ৰিল ক্লাছ কৰিলে আপোনালোকে তাতে বস্তুখিনি লৈ যাব লাগিব তেনেকৈ আপোনালোকে পিঠু বেগ এটা দিব তো নেক্সট আপোনালোকৰ দিব হেড কেপ তো এইটো এটা হেড কেপ বুলি কয় হেড কেপ মানে জংঘল কেপ বুলি কয় এইটো জংঘল কেপ আপোনালোকৰ থাকিব য'ত নেকি আপোনালোকে WT ক্লাছত পিন্ধিব লাগিব ৱেপন ট্ৰেইনিঙত তো এইটো জংঘল কেপ আপোনালোকৰ দিব তো তাৰপিছতে নেক্সট আপোনালোকৰ চেৰিমনিয়েল মই আপোনালোকক চেৰিমনিয়েল ড্ৰেছ তো চেৰিমনিয়েল ড্ৰেছটো আপোনালোকে যেতিয়া POP অৰ্থাৎ পাছিং আউট পেড যেতিয়া আপোনালোকে কৰিব তাৰ আপোনালোকৰ এসপ্তাহমান আগতহে আপোনালোকে চেৰিমনিয়েল ড্ৰেছটো পাব আৰু এই চেৰিমনিয়েল ড্ৰেছটো আমাৰ CISFৰ চেৰিমনিয়েল ড্ৰেছ আপোনালোকে দেখিছে তো এইটো আপোনাৰ বেছ আছে CISFৰ আমাৰ CISFৰ গলাবান বুলি কয় যিটো থাকে এইটো তাৰপৰা এইটো এংকলেট তাৰপৰা এইটো গলাবান হয় এইটো কমাৰবান হয় তেনেকৈ আপোনালোকক দিব CISFৰ বেছ আপোনালোকক POP টাইমত দিব যেতিয়া আপোনালোকৰ পাছিং আউট পেড হ'ব এসপ্তাহমান আগত দি দিব তো নেক্সট আপোনালোকে দেখিছে জনালোঁ তাৰপিছতো আপোনালোকক দিব হেক্কেল এইটো হেক্কেল বুলি কয় যিসকলে NCC কৰিছে তেওঁলোকে জানিব বস্তুখিনিৰ নাম তো আপোনালোকক হেক্কেল দিব হেক্কেল কৰিলে আপোনালোকক ড্ৰিল কৰায় তো হেক্কেলটো আপোনালোকক দিব ৰেড কালাৰৰ তাৰপৰা খাকী পেন আপোনালোকক ট্ৰেইনিং চেণ্টাৰৰ পৰা 2-3টা আপোনালোকক দিব খাকী পেন কিন্তু আপোনালোকৰ চাইজ মতে নাপাব তাৰ কাৰণে আপোনালোকক মই আগতীয়াকৈ 4টামান চিলাই নিব কৈছিলোঁ তেনেকৈ আপোনালোকে খাকী পেন চিলাই নিব 4টামান তাৰপৰা আপোনাৰ ট্ৰেইনিং চেণ্টাৰৰ পৰা দিব কিন্তু চাইজটো আপোনালোকৰ সঠিক মতে নহ'ব তো নেক্সট আপোনালোকৰ টাৱেল দিব টাৱেল যেনে আপোনালোকে দেখিছে টাৱেল আপোনালোকে 2খন পাব ফাৰ্ষ্টত আপোনালোকে এখন দিব নেক্সট আপোনালোকৰ ট্ৰেইনিং কৰি থকাৰ সময়তে আৰু এখন আপোনালোকক দিব তো 2খন টাৱেল আপোনালোকৰ পাব তো নেক্সট আপোনালোকে এনেধৰণৰ ব্লেংকেট আপোনালোকে পাব ব্লু কালাৰৰ ব্লেংকেট আপোনালোকে পাব ব্লেংকেটখন আপোনালোকৰ ট্ৰেইনিং আৰম্ভ হোৱাৰ সময়তে আপোনালোকক দি দিব এইখন আপোনালোকৰ প্ৰয়োজন হ'ব ব্লেংকেট তো নেক্সট আপোনালোকৰ ৱাটাৰ বটল আপোনালোকে দেখিছে এইটো ৱাটাৰ বটল আপোনালোকক দিব য'ত আপোনালোকে পানী ভৰাই আপোনালোকে জংঘল কেম্প কৰিলে লৈ যাব পাৰিব বা ক্লাছ কৰিলেও আপোনালোকে লৈ যাব পাৰে তো এইটো আপোনালোকক পানী বটল দিব তো নেক্সট আপোনালোকৰ এনেধৰণৰ এটা বক্স দিব ব্লেক কালাৰৰ বক্স থাকে তো আপোনালোকৰ এইটো দিব ফ'ৰ্জত যিহেতু আপোনালোকে গ'লে এনেধৰণৰ ব্লেক কালাৰৰ বক্স আপোনালোকে পাব আৰু আগতে আপোনালোকৰ ভিডিঅ'বিলাকত দেখিছে
যিবিলাক নেকি ফিল্ম আছে ফিল্মবিলাকৰ আপোনালোকে দেখিছে ফৌজিবিলাকৰ যিটো ব্লেক কালাৰৰ বক্স থাকে সেই বক্সটো আপোনালোকক দিব তো আপোনালোকে সেইটো পাব বক্স এটা পাব তো নেক্সট আপোনালোকৰ থালি কথা কৈছিলোঁ মই থালি আপোনালোকে ঘৰৰ পৰা যদি নিব বিচাৰে নিব পাৰে তাৰ পৰা আপোনালোকৰ ট্ৰেইনিং চেণ্টাৰতো আপোনালোকক থালি দিয়ে কিন্তু অকণমান টাইম লাগে বস্তুখিনি দিওঁতে এসপ্তাহমান লাগে তেনেকৈ আপোনালোকে থালি আপোনালোকক দিব তাৰপৰা মগ এনেধৰণৰ ষ্টিলৰ মগ এটা দিব য'ত আপোনালোকে ডেইলি গাখীৰ খাব দুধ মিল্ক আপোনালোকে খাব তো আপোনালোকক দিব তো নেক্সট আপোনালোকৰ মচ্ছাৰদানী মস্কিটো নেট আপোনালোকক দিব যিটো আঁঠুৱা থাকে আমাৰ খাকী কালাৰৰ ছেম এনেকৈ আপোনালোকক আঁঠুৱা এখন দি দিব তো নেক্সট আপোনালোকৰ ৰেইনকোট দিব ৰেইনকোটটো বিশেষকৈ আপোনালোকে যেতিয়া জংঘল কেম্পত যাব বৰষুণ দিলে ট্ৰেইনিং কৰিলে আপোনালোকে ৰেইনকোটটো ব্যৱহাৰ কৰিব লাগিব যেতিয়া বৰষুণৰ সময় হ'ব তেতিয়া আপোনালোকৰ ৰেইনকোট দিব এনেধৰণৰ তো নেক্সট আপোনালোকৰ এংকলেট এনেধৰণৰ ব্লেক কালাৰৰ এংকলেট আপোনালোকক দিব যেতিয়া আপোনালোকে ড্ৰিল ক্লাছ কৰিব হাথিয়াৰ ক্লাছ কৰিব তেতিয়া আপোনালোকে এংকলেট পিন্ধিব লাগিব এইটো এংকলেট বুলি কয় আৰু নেক্সট আপোনালোকৰ এনেধৰণৰ কেমোফ্লাক্সৰ কেপ আপোনালোকক দিব যেতিয়া আপোনালোকে WT ক্লাছ কৰিব তেতিয়া আপোনালোকে এইটো পিন্ধিব লাগিব জংঘল কেম্প কৰিলে কামাণ্ডো ক্ৰছ কৰিলে আপোনালোকে এইটো পিন্ধিব লাগিব তেনেধৰণৰ আপোনালোকৰ কেপ দিয়ে তো নেক্সট আপোনালোকৰ গ্ৰাউণ্ড শ্বীট এইখন হৈছে গ্ৰাউণ্ড শ্বীট তো গ্ৰাউণ্ড শ্বীটখন আপোনালোকক দিব আৰু এই গ্ৰাউণ্ড শ্বীটখন আপোনালোকৰ ব্যৱহাৰ বিশেষকৈ আপোনালোকে যেতিয়া WT ক্লাছ কৰিব য'ত নেকি আপোনালোকে হাথিয়াৰ খোলা মেলা কৰিব এই গ্ৰাউণ্ড শ্বীটখনৰ ওপৰতে আপোনালোকে হাথিয়াৰৰ ক্লাছখিনি কৰিব লাগিব হাথিয়াৰটো খোলা মেলা কৰা জইন কৰা তো গোটেইখিনি এতিয়া আপোনালোকে কৰিব গ্ৰাউণ্ড শ্বীট আপোনালোকক দিব তো নেক্সট আপোনালোকৰ বিশেষকৈ চাব গ'লে আৰু তেনেকৈ বস্তু কিছুমান মই পাহৰিছোঁ কিন্তু বিশেষকৈ যিখিনি ইম্পৰ্টেণ্ট আছিলে যিখিনি বস্তু মোৰ মনত আছিলে সেইখিনি আপোনালোকক মই জনালোঁ আৰু ইয়াৰ বাহিৰেও কিছুমান ফৰ্জত হয়তো দুই এটা বস্তু বেছিকৈ দিব পাৰে তো এইটো বাকী ফৰ্জৰ কেন্দ্ৰসকলে ভালদৰে জানিব কিন্তু মই যিটো CISFত আছিলোঁ মই CISFৰখিনি ভালদৰে আপোনালোকক জনাব চেষ্টা কৰিছোঁ তো আপোনালোকক ভিডিঅ'টো এইখিনিয়ে জনালোঁ আপোনালোকে ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ হ'লে আমাৰ চেনেলটোৰ লগত জইন হৈ থাকিব অৰ্থাৎ আমাৰ ভিডিঅ'বিলাক চাই থাকিব তো ধন্যবাদ গাইজ জয় হিন্দ